পোন প্ৰথমে ব্লগৰ আৰম্ভণিতে ঈদৰ শুভেচ্ছা জনালোঁ। ঈদ মোবাৰক এভৰিৱান, আপোনালোক সকলোকে ঈদ যাতে ভালে যায় তাৰে আশা কৰিলোঁ। গতিকে সেই গাই স্বাগতম জনাইছোঁ অন্য এটি ব্লগলৈ। আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভালে আছে। এইফালে ৰিয়ান সোনকালে উঠিলে, ইয়াৰ চাওক 5:10 আছে, ৰিয়ান একদম উঠিলে, মানে আমিও সোনকালে উঠিছোঁ। একদম ৰাতিপুৱাৰ পৰাই কাৰেণ্টৰ দিগদাৰ, যাৰ কাৰণে এনেকৈ এটা লেম্প মানে এনেকৈ এটা লাইট জ্বলাই থ'বলগীয়া হৈছে, কাৰণ আন্ধাৰখিনি নাথাকে। চিং চিং বিজুলী মাৰিলে, ঢিপিং ঢিপিং কৰে বুকু, গাটো ধুই আহি পেলাই এযোৰ একেবাৰে যদিও নতুন নহয় তথাপিতো এযোৰ মই মানে নতুন কাপোৰ এযোৰকে পিন্ধিছোঁ। এযোৰ কাপোৰ পিন্ধি পেলাই আগতে মই জেগালৈ গৈছিলোঁ, ৰিলছো বনাইছিলোঁ, হয়তো আপোনালোকে ইনষ্টাগ্ৰামত থাকিলে দেখা পাব। কাৰেণ্টে বহুত বেছি দিগদাৰ দি আছে, এইমাত্ৰ কাৰেণ্টো আহিছে, মানে সেই ৰাতিপুৱাৰ পৰাই কাৰেণ্ট যে নাই, মানে 8:30 নে 9 বজাতহে কাৰেণ্ট আহিছে, ইমানেই দিগদাৰ কৰিছে কাৰেণ্টে। আৰু মই ধুনীয়াকৈ কাপোৰ চাপোৰ পিন্ধিছোঁ আৰু লিপষ্টিক আৰু কাণফুল এইবোৰ সব উলিয়াই লৈছোঁ, কাৰণ মানে মই সেয়া ধুনীয়াকৈ আজি যিমানেই যি নহওক ঈদৰ যিটো মানে হেৰি হয় সেইখিনি জেগাতে চেষ্টা কৰোঁ। মেহেন্দি চেহেন্দি এইবোৰ একো লগোৱা নাই, বাৰু হ'ব বাৰু পিছে পৰে লগাম। আৰু ঈদৰ দিনাখন ৰাতিপুৱাতে অকণমান বেয়াও লাগে, কিয় বেয়া লাগে সেইটো আপোনালোকে কমেণ্টত জনাবচোন দেই, মোৰ মানে মুখেৰে ক'বলৈ মন যোৱা নাই। আৰু এনেদৰেই মই খাৰু এইবোৰ পিন্ধি লৈছোঁ, ইমানেই দুখ পাইছোঁ, হাতখন ইমানেই ডাঙৰ থাকে ন মানুহৰ, মোৰ থাকে অৱশ্যে, আৰু মই জনামতেতো বহুতৰে ডাঙৰ থাকে হাতখন, একদম খাৰুপাত নোসোমায়, মানে মোৰ অৱস্থাটো দেখি নিজৰে হাঁহি উঠি গৈছে। এতিয়াহে নিজক দেখিছোঁ, মানে মই দৌৰিছোঁ ডিম্পি ওচৰলৈ, এলোবেৰা জেল এখন লগাই মই বোলো ডিম্পিটো পিন্ধাই দিয়াচোন, মই ইমান কষ্ট পাইছোঁ, আৰু তাই এনেকৈ ধৰি পেলাই পিন্ধাই দিলে। আৰু এতিয়া মই ওলাইছোঁ মানে কি, কোনো ধৰণৰ মেকআপ, চিচি ক্ৰীম, ফাউণ্ডেশ্যন এইবোৰ একো নাই, যিটো ধূলি পাউডাৰ হয় সেই পাউডাৰটো একদম ধুনীয়াকৈ মুখত মাৰি দিম, আৰু এলোভেৰা জেল অলপ সানি লৈছোঁ তাৰ আগতে, তাৰপিছত মই এনেকৈ মাৰি দি আৰু এনেকৈ এখন কটন কাপোৰেৰে মচি দিছোঁ গামোচা এখনেৰে, আৰু লিপষ্টিক লগাই দিছোঁ, কাণফুল পিন্ধি দিম, আৰু মোৰ মেকআপ ডান। কিমান ইজি মেকআপ দেখিছে, যেতিয়া আমি আগতে ক্লাছ 8-9 আছিলোঁ সদায় পাউডাৰ সানি, তেতিয়াতো লিপষ্টিক এইবোৰ একো ইমান নাছিলে ন, আছিলে কিন্তু লিপষ্টিক সানিলে মানে সৰু ল'ৰা ছোৱালীয়ে নাখানে বুলি জানিছিলোঁ, তাৰ কাৰণে নাখানিছিলোঁ, আৰু এনেদৰে কৰি গৈছিলোঁ, কেৱল পাউডাৰ সানি পেলাই গুচি গৈছিলোঁ, আৰু এয়া মোৰ হৈ গ'ল। অঁ, মই অকণমানকৈ ওলাই আহিলোঁ, আৰু যিহেতু মই আপোনালোকক জনাইছোঁৱেই যে মোৰ কাপোৰ নাহিলে, সেইকাৰণে মই এইযোৰকে পিন্ধিবলগীয়া হ'ল, কাৰণ মোৰ আৰু একেবাৰে নতুন কাপোৰ নাইকিয়া। এযোৰ মই জেগালৈ পিন্ধি গৈছিলোঁ, কিন্তু আপোনালোকে হয়তো ৰিলছ চিলছ দেখিছে, কিন্তু ভিডিঅ'টো মই প্ৰাইভেট কৰিবলগীয়া হ'ল, বাৰু সেইবোৰ বাদ দিছোঁ, প্ৰাইভেট কৰিবলগীয়াবোৰ। আৰু এইযোৰকে পিন্ধিবলগীয়া হৈছে, বাৰু একো নাই চলি যায় ন, কাৰণ বহুত মানুহে পিন্ধিবলৈকে পোৱা নাই। চুলিখিনি অকণমান শুকোৱালে ৱেইট কৰি আছোঁ, শুকালে চুলিখিনি অকণমানকৈ বান্ধি কৰি কিবা কৰিম আৰু, তাৰপিছত মোৰ ৰেডি হৈ যাব। এইফালে চাওক, কুৰ্তা পায়জামা আমাৰ ৰিয়ান বেবীক পিন্ধাবলৈ লৈছে, সৰু ল'ৰা ছোৱালী ন, পিন্ধোতে কাপোৰ পিন্ধিলে বিৰাতে অশান্তি পায়, জানেই নহয় গৰমটো কিমান হেৰি, আৰু চাওকচোন কিমান কিউট লাগিছে। দিবা জানো, ইমান যেন ধুনীয়া লাগিছে, মানে আমাৰে নজৰ লাগি যাব তেনেকুৱা নিচিনা ফিল হৈছে, আৰু আপোনালোকৰ কেনে পালে জনাব। ইমান মৰম লাগিছে, ইমান কিউট লাগিছে কাপোৰযোৰ পিন্ধাই দিওঁতে। আৰু এইফালে ৰিয়ানৰ দেউতাকে দিয়া মানে নয়নে দিয়া কাপোৰযোৰ পিন্ধাইছে, সেই কাপোৰযোৰ মায়ে গিফ্ট কৰিছিলে, আৰু এইযোৰ কাপোৰ নয়নে গিফ্ট কৰিছে। প্ৰথমতে কুৰ্তা পায়জামা পিন্ধালে সৰু ল'ৰা ছোৱালী লুক এটা বেলেগ আহে ন, সেইবাবে আকৌ সেইযোৰ পিন্ধাই এযোৰো পিন্ধাই দিয়া হৈছে যিহেতু দেউতাক দিয়া। আৰু বোলে মই তামোল তিমোলে যাম ডাঙৰক চাবচোন। হেল্ল', আব্বাহঁতৰ ঘৰলৈ আহিছিলোঁ, সকলোকে তামোল দিয়া হ'ল, কিন্তু তেনেকৈ কাৰো তাতে ৰেকৰ্ড কৰিব নোৱাৰোঁ, আজি ভাবিছোঁ আব্বাহঁতৰ ঘৰৰ পৰাই ৰেকৰ্ড কৰোঁ। আৰু এয়া আমাৰ আব্বাহৈছে, এয়া মই আব্বাক তামোল দিলোঁ বাৰু, এতিয়া মই কিবা এটা খাম, তাৰপিছত যাম আৰু, আৰু আবেলিলৈ ঘৰলৈ যাম, তাৰপিছত নেদেখাম। বিটু জুঠিয়া মানে এতিয়া শুই আছে যে কৈছে কি, ইহঁতকেইটা এনেকৈ আছে নাথাকে দেখাবলৈ, মই চোৱা নেদেখাওঁ বাৰু। অঁ বাইদেউ কি তোমাৰ মেডিচিন ওলাওক,
ইয়াতে আমাৰ বিটু বিটু জিটু হৈ আছে আপোনাক দেখুৱাব নোৱাৰো মানে ইমান বেয়া অৱস্থা হৈ আছে জানেনে মই চিম্বল এটা লগাই দিম বাৰু দেখুৱাই দিম খুৰীহঁতৰ ঘৰলৈও আহিলোঁ তামোল দিলোঁ আৰু এতিয়া যাওঁ দেই চাচি চুমিহঁত কোনো নাইকিয়া সেইকাৰণে কাকোকে লগ নাপালোঁ কেৱল চাচিক লগ পালোঁ এতিয়া আৰু বৰ্তাহঁতৰ ঘৰত হাজবেণ্ডৰ বৰ্তাহঁতৰ ঘৰতে মানে হেৰি দিবলৈ আছে তামোল দিবলৈ আছে তাত গৈ দি যামগৈ আৰু আহিলোঁ গাইজ আৰু আহি পেলাই বৰমাহঁতৰ ঘৰলৈ গৈছিলোঁ তাতো দুৱাৰখন বন্ধ আছিলে বৰমাক লগ নাপালোঁ পাছত যাম বুলি ক'লোঁ মানে পাছত যাম বুলি ভাবিছোঁ আৰু এতিয়া আৰু এতিয়া এটামান বাজিব আৰু বেছি সময় এটা মানে 1:30 বাজি গ'ল এতিয়া মোৰ টোপনি ধৰিছে সেইকাৰণে অকণমান শুই দিওঁ যিহেতু এতিয়া মই ইয়াতনো কি কৰিম ডিম্পিও নাই জেঠাহঁতৰ ঘৰলৈ গ'ল সেইকাৰণে আৰু আমাৰ ৰিয়ান বেবীও নাই সেইকাৰণে আমাক শুই আছে আৰু ময়ো শুই যাওঁ বুলি ভাবিছোঁ অলপ সময় যিহেতু ৰাতিপুৱা অকণমান সোনকালে উঠা হৈছিলে তে আপোনালোকক পাছত লগ পাম দেই বাই পুনৰ ওলালোঁ মাহঁতৰ ঘৰলৈ যাবলৈ একেযোৰ কাপোৰকে একেটা লোকেই দেখিছে কিন্তু উপায় নাই কাৰণ মোৰ ঈদৰ কাপোৰ নাহিলে সেইবাবে উপায়ো নাই কামটো চলাব লাগিব নহয় জানো সেইবাবে মাইনাক ফোন মাৰিম বাৰু তো তাৰ আগতে মই এইখিনি কৰি লওঁ এয়া ৰিয়ান ৰিয়ান বেবী ৰিয়ানে খালি মানে ওপৰলৈ চাই থাকে আৰু মানুহ লাগে তাত সি মানে মানুহ নহ'লে বিৰাটেই বেয়া পায় মানে যিকোনো কাম কৰিবলৈ মৌনাখন এটা খালি হেল্ল' কি খবৰ ভালে আছে আছে মাইনাক ফোন মাৰি লওঁ আজি আমি ডিম্পিক দেখুৱাই নাই ডিম্পি আজি ইমান ধুনীয়া নাইটি এটা পিন্ধিছে চাওক বকচিচ দিছে ঈদৰ বকচিচ বাৰু তুমি ঘৰলৈ যাওঁ মোৰ চাকৰি নাই ন তোৰ চাকৰি আছে মোৰ চাকৰি আছে ডিম্পি আমি আহিছোঁ আকৌ আহিমগে মই মাইনা আহিব তোৰ নাখায় যদি কোনেও নাখায় মই আৰু এতিয়ালৈকে মানে মুঠি কৰি দিবা চাওক গাইজ ইফালে দাদা আহিছিলে অমিত কাকা হয় আপোনালোকে হয়তো চিনি পায়ে আৰু তেওঁৰ লগতে মই মামাহঁতৰ ঘৰলৈ যাওঁ মানে সুমিতহঁতৰ ঘৰলৈ মামীহঁত বহুত ব্যস্ত হৈ আছে সেইবাবে নতুন মামীগৰাকী যে নতুনকৈ যে বিয়া পাতিছিলে তেওঁলোকৰ ঘৰলৈ যাওঁ বুলি ভাবিছোঁ এয়া গৈছোঁ আৰু এইটো কমটো কোনে পাব ন এইটো যে পেণ্টে ধুইছে বুলি এয়া আমাৰ মামী আৰু আমাৰ চাওক হাই দেখাই দিছোঁ মোক ইমান বগা বগা লাগিছে চোৱাচোন লগত মোক জলদি থৈ দিলে পানী পানী অকণ খাই লওঁ বেছি গৰম হৈছে এই মাজত পুনৰ ঘৰলৈ আহিলোঁ আৰু যিহেতু মামীহঁতৰ ঘৰত মোৰ তেনেকৈ একো খাবলৈ মন নগ'ল কিহৰ কাৰণে মই ঘৰত আহি পেলাই যেন অকণ ৰিলেক্স কৰিম কাপোৰ সলাম এনেকুৱা নিচিনাই ফিল হৈ আছে সেইকেইটা আব্বাই মানে আগদিনাখনে আনিছিলে আৰু কৈছিলে যে ছোৱালীজনী আহিলেহে খাবি মানে এতিয়া নালাগে মানে সঁচাকৈ আৰু দেই বাৰু ঠিকে আছে আৰু মই কেক লৈছোঁ আৰু ফুল এটা লৈ পেলাই পুৰা খাই আছোঁ কাৰণ ঠাণ্ডা দিনত সেয়াই বেছি ভাল লাগে মই চাহ একেবাৰে বৰ এটা ভাল নাপাওঁ খাই
গরমটো একেবারে ভাল না পাও কিন্তু ঠান্ডা দিনত মানে চলি যায় আৰু তাতে আৰু গাখীৰ চা খাইটো মই বৰটা ভাল না পাও মানে একে পাতলকে চাপা দি খালে বেলেগ কথা আৰু কিন্তু বাকিবোৰ মই এনেদৰে চৰবত জাতীয় বা এনেদৰে ঠাণ্ডা কিবা জাতীয় খাই বেছি ভাল পাওঁ আজিকালি তাতে মানে মই খোৱাটো বিৰাটেই বেছি ভাল এইফালে মাইনাই নতুনকৈ ড্ৰেছ লৈছে মানে তাই ওলোৱা নাই আৰু আগবেলাৰ পৰা নিপিন্ধিলে কাপোৰযোৰ এতিয়া অকণমান ফটো চটো উঠিবলৈ যিহেতু ওলাই যাব মোৰ যেন ওলাই যাবলৈ মন যোৱা নাই যিহেতু কাপোৰযোৰ পিন্ধি পেলাই মই আগতে ফটো উঠিছোঁ সেইকাৰণে বুলি ভাবিলোঁ নাই আজি নেযাওঁ আৰু ক'লৈকো ওলাই অলপমান ঘৰতে থাকোঁ মানে ঘৰতে থাকিবলৈ ঠাণ্ডা ঠাণ্ডা বতাহ যাক মাৰি আছিলে সেইকাৰণে তাতে থাকি ভাল লাগিব বুলি মই ঘৰতে থাকিম বুলি ভাবিলোঁ আৰু মাইনাহঁত যাব অকণমান ছোৱালী মানুহ ন অকণমান আৰু এতিয়াই যদি ওলাই মেলি নেযায় তেতিয়াহ'লে আৰু এখন ঘৰলৈ গৈ কি ধৰণৰ পৰিৱেশ পায় সেইটো আৰু এগৰাকী সেইটোৰ ভৱিষ্যতেহে গম পায় নে কি কয় ন সেইকাৰণে তেহেঁত ওলাই গৈছে মাহী ছোৱালীকেইজনীৰ লগত আৰু এইফালে নাস্তা উলিয়াইছোঁ মানে কি হ'ল পিনাজত আহিছে এয়া পিনাজ আৰু পিনাজৰ বৰ্তাকৰ ল'ৰা মানে পিকুকা বুলি কয় আৰু পিনাজে আকৌ হেৰি খাই ভাল পায় মানে কি জানেনে তিলপিঠা সেইকাৰণে তাইৰ কাৰণে স্পেচিয়েল এয়া মায়ে তিলপিঠা দিছে আৰু তাই বান্ধি দিবলৈও দিছে মানে যাতে তাই ঘৰত খাব পাৰে ইমানেই ভাল পায় তিলপিঠা আৰু মোৰো খুবেই প্ৰিয় আপোনালোকৰ কেনেকুৱা পায় বাৰু তিলপিঠা খাই মই বিৰাটেই ভাল পাওঁ তিলৰ যিকোনো আইটেম মাহীয়ে কি কৰি আছে দেখিছেনে আদা নহৰু পেষ্ট মানে বনাবলৈ আহিছে আদা আৰু নহৰু দুয়োটা বেলেগ বেলেগকৈ কৰিছে আৰু এইফালে আমাৰ দুইজনীয়ে তিলিকে দুজনীয়ে পূৰা একদম ফটো উঠাৰ বা ষ্টাইল কৰাত ব্যস্ত হৈ আছে এইফালে আব্বা মোবাইল চোৱাত ব্যস্ত মানে পূৰা একদম ওচৰৰ পৰা মোবাইল চাই থাকে দেখিছেনে নাই বেছি দূৰৰ পৰাও নাযায় একো একদম ওচৰৰ পৰাহে চায় আন্ধাৰ হৈছে মই যাম আৰু ঘৰলৈ মানে মাইনাহঁত আহিলেই যাম আব্বা নাখায় মা নেখায় বাপেক চাহ বনাই দিওঁ মই যে ঘড়ীটো পিন্ধি গৈছিলোঁ সেইটো মোৰ ঘড়ী হয় আৰু এতিয়া মাইনাই সেই ঘড়ীটো তাইক লাগে বোলে দুদিনৰ কাৰণে কাৰণ এতিয়া মানে সেইটো এতিয়া পিন্ধি পেলাই অকণমান এনজয় কৰিব আৰু সেইকাৰণে মোক কৈছে হেৰি তই মোৰটো লৈ যা আৰু মোকটো উঠো দে মইতো পিন্ধিম মই অলপমান নিদো নিদো কৈছিলোঁ কাৰণ মই পিন্ধিছোঁহে কিন্তু তাইক যিহেতু লাগে সেইকাৰণে তাইক মানে উপায় নাই ঈদৰ দিনাখন বিচাৰিলে দিলোঁ আৰু ঈদৰ দিনাখনেই দিলোঁ তাৰপিছত এতিয়া মই চুলি আঁচুৰি পেলাই আহি মানে ঘৰলৈ আহি যাম আৰু সেইকাৰণে মই ঘৰলৈ আহিবলৈ এইফালে চুলি তুলি বান্ধি লৈছোঁ আৰু আজিৰ ব্লগটো এনেকৈ শেষ কৰিছোঁ ঈদৰ ব্লগ এটা সৰু সুৰাকৈ আগবঢ়ালোঁ কেনে পালে তলত কমেণ্ট কৰোঁ আপোনালোকৰ ঈদ কেনে গ'ল তাকো জনাব